হেল্ল' বন্ধু বান্ধৱীসকল কেনে আছা আজি এটা নতুন ভিডিঅ'লৈ মই ভাগ্যজ্যোত আপোনালোকৰ মৰমৰ চেনেল টেকনিকেল মাজুলীৰ পৰা আজি আমি কথা পাতিম ইউটিউব বেনাৰ কেনেকৈ লগোৱা হয় ইউটিউব বেনাৰ যিদৰে মোৰ এখনত দেখিবলৈ পাইছে যে মই টেকনিকেল মাজুলী মৰম দিব সকলে বুলি এখন বেনাৰ বনাই থৈছোঁ এখন লগাই থৈছোঁ গতিকে আপোনালোকে এনেকৈ বেনাৰ বনাই ল'ব পাৰে আৰু নিজৰ ইউটিউব চেনেলত লগাব পাৰে বেনাৰখন লগালে দেখি ইউটিউব চেনেলটো বহুত ভাল লাগে আৰু ইউটিউব চেনেলটো গ্ৰ' হোৱাৰ ক্ষেত্ৰতো বেনাৰখনে যথেষ্ট সহায় কৰে আপোনালোকে বেলেগ ইউটিউবাৰো চাব পাৰে মই এতিয়া চাই লওঁ এই শচীনৰ চেনেলটো চাই লওঁ শচীন তাৰপিছত এই চেনেলটোত আপোনালোকে যদি যায় তেনেহ'লে দেখিবলৈ পাব যে এখন সুন্দৰ বেনাৰ গতিকে এজন ডাঙৰ ইউটিউবাৰ এইজনেও তেনেকুৱা ধৰণৰ বেনাৰ ইউজ কৰি আছে গতিকে আজি আমি চাম কেনেকৈ 5 মিনিটতে এখন প্ৰফেশ্যনেল বেনাৰ বনোৱা হয় আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আপোনালোকে যেতিয়া এখন বেনাৰ বনায় তেনেহ'লে আপোনালোকৰ এটা এপছৰ প্ৰয়োজন হয় যিটো এপছ মোৰ ডেছক্ৰিপশ্যনত দি দিয়া আছে গতিকে আপোনালোকে এপছটো অন কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন পেজ খোল খাই আহিব গতিকে আপোনালোকে দেখিব যে নিউ টেক্সট এখন দেখিবলৈ পাইছে এখন বেকগ্ৰাউণ্ড ইফেক্ট এখন গতিকে আপোনালোকে বেকগ্ৰাউণ্ড ইফেক্টখনো চেঞ্জ কৰি লাগিব প্ৰথমতে আপোনালোকে ওপৰৰ যিটো তিনিটা ডট দেখিবলৈ পাইছে ওপৰৰ একেবাৰে কাণৰ যিটো তিনিটা ডট আছে সেই তিনিটা ডটত যাব তাৰপিছত ইমেজ চাইজত যাব ইমেজ চাইজত যোৱাৰ পাছত আপোনালোকে কাষ্টম দেখিছে আপোনালোকে তললৈ চাব যে ইউটিউব চেনেল বেনাৰ দেখিবলৈ হৈছে ইউটিউব থাম্বনেল আৰু ইউটিউব চেনেল বেনাৰত যাব অ'কে কৰিব তাৰপিছত এনেকুৱা ধৰণৰ এখন আহিব এইটোত আপোনালোকে চেঞ্জ কৰিব নালাগে অ'কে কৰি দিব অ'কে কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এখন পেজ খোল খাই আহিব এইখন খোল খোৱাৰ পাছত আপোনালোকে কি কৰিব ওপৰত যিটো প্লাছ আইকন আছে প্লাছ আইকনটো ক্লিক কৰিব তাৰপিছত ফ্ৰম গেলাৰীত গুচি যাব আপোনালোকে গেলাৰীত যোৱাৰ পিছত আপোনালোকৰ যিখন ইমেজ লাগে সেইখন ইমেজৰ লিংকো মই ডেছক্ৰিপশ্যনত দি দিয়া আছে তাত যাব আৰু আপোনালোকে সেইখন ইমেজ ডাউনলোড কৰি ল'ব গতিকে মই ডাউনলোড কৰি থোৱা আছে গতিকে ডাউনলোডত গৈ পেলাই মই ইমেজখন চিলেক্ট কৰি লওঁ এই 2 নম্বৰ যিখন ইমেজ আছে সেইখন চিলেক্ট কৰি ল'লোঁ চিলেক্ট কৰাৰ পাছত আপোনালোকে যিটো 2 নম্বৰ 16:9 আছে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত তললৈ অলপ ধৰি টানি দিব টানাৰ পিছত আপোনালোকৰ ধুনীয়াকৈ এখন আহি যাব অহাৰ পাছত এ বুলি অপশ্যনটো যিটো হৈছে টেক্সৰ অপশ্যন তাত যাব টেক্সত যোৱাৰ পিছত এডিটত গৈ পেলাই আপোনালোকে চেনেলটোৰ নামটো কেপিটেল লেটাৰত লিখি দিব গতিকে মোৰ চেনেলটোৰ নাম হৈছে টেকনিকেল মাজুলী গতিকে মই লিখি দিম টেকনিকেল মাজুলী মই টেকনিকেল মাজুলী লিখাৰ পিছত ডান কৰি দিম ডান কৰাৰ পাছত অ'কে কৰি দিব অ'কে কৰিলে আপোনালোকৰ আহি গৈছে গতিকে এইটো সুন্দৰকৈ নিজৰ যিখন বেকগ্ৰাউণ্ড ইফেক্ট সেইখনৰ মাজত ৰখাই দিব আৰু ৰখাই পেলাই অলপ সৰু কৰি ৰাখিব যাতে বেনাৰখন সহজ হয় গতিকে আপোনালোকে তাৰপিছত ফণ্টত যাব AB ফণ্ট যিটো তাৰপিছত আপোনালোকে তললৈ অহাৰ পিছত আপোনালোকে ডেনিয়েল ব্লেকেই হ'ব চাগে নামটো পাহৰি গৈছে গতিকে এইটো পাব ডেনিয়েল ব্লেক তাত গৈ পেলাই আপোনালোকে অ'কে কৰি দিব গতিকে এখন ধুনীয়া ইফেক্ট হয় এইটো ধুনীয়া লাগে ফণ্টটো দেখি গতিকে এইখন আনি ল'ব অনাৰ পাছত এইটো জোখত ৰখাই থ'ব ৰখোৱাৰ পাছত আপোনালোকে পুনৰ সেইটোত এবাৰ বেকগ্ৰাউণ্ডখনত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আকৌ ফণ্ট এলৈ গুচি যাব এলৈ যোৱাৰ পিছত প্লাছ আইকনটোত গৈ পেলাই টেক্সট গুচি গ'ল আৰু এডিটত গুচি যাব এডিটৰ যোৱাৰ পাছত আপোনালোকে চেনেলটো যিটো কেটেগৰীত বনাইছে সেই কেটেগৰীটোৰ ওপৰত আপোনালোকে লিখি দিব মই কি লিখি দিওঁ মই এইটো লিখি থোৱা আছে চায়েন্স এণ্ড ৰিলেটিভৰ ওপৰতে লিখি থোৱা আছে এইটো লিখি দিওঁ চায়েন্স এণ্ড টেকন'লজি ওপৰত লিখি দিওঁ গতিকে চায়েন্স এণ্ড টেকন'লজি লিখি দিয়া হওক গতিকে চায়েন্স এণ্ড টেকন'লজি লিখিলোঁ ডান কৰিলোঁ ডান কৰাৰ পিছত অ'কে কৰি দিব অ'কে কৰাৰ পাছত চেনেলটো যিটো নাম আছিলে তাত তললৈ সেইটো লৈ আনিব আৰু অলপ সৰু কৰি চেনেলটোৰ একেবাৰে মাজত সেই আখৰটো বহুৱাই দিব বহুৱাৰ পাছত দেখিবলৈ পাইছে সুন্দৰকৈ বহি গৈছে আপোনালোকে যিটো ফণ্ট আছে তেনেকৈ থাকিবলৈ দিয়ক বছ তাৰপিছত আপোনালোকে পুনৰ টেক্সত যাব টেক্সত গৈ পেলাই মই লিখি থোৱা আছে মোৰ চেনেলটোত যেনেকৈ দি মই ইয়াত লিখি দিওঁ অসমীয়াত কিবা এটা লিখি দিওঁ অসমীয়া চেনেল অসমীয়াতে কওঁ যিহেতু গতিকে অসমীয়াত লিখি দিওঁ ধন্যবাদ বুলি লিখি দিছোঁ গতিকে আপোনালোকেও লিখি ল'ব ধন্যবাদ লিখিলোঁ ডান কৰিব অ'কে কৰিব অ'কে কৰাৰ পিছত আপোনালোকে ফণ্টটো ইয়াত আহি গৈছে গতিকে এইটো তাত বহুৱাই দিব বহুৱাৰ পাছত আপোনালোকে দেখিবলৈ আছে এতিয়া ইমানো সুন্দৰ হোৱা নাই যিটো মোৰ যিখন বেনাৰ আছে তাত দেখাবলৈ হৈছে গতিকে আপোনালোকে তেনেকুৱা কৰিবলৈ প্ৰথম টেক্সটত যাব গৈ পেলাই আপোনালোকৰ দুটা অপশ্যন পাব শ্বেডো এণ্ড ষ্টাৰ্ক বুলি তাত গৈ পেলাই আপোনালোকে ইনেবল কৰি দিব আৰু যিটো শ্বেডো আছে তাত গৈ পেলাই ইনেবল কৰি দিব আৰু ৰাইট ক্লিক কৰি দিব ৰাইট ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ধুনীয়া লাগিছে গতিকে ধন্যবাদটো আপোনালোকে তেনেধৰণে কৰি ল'ব ইনেবল কৰি দিব শ্বেডো ইনেবল কৰি দিব
কৰি দিয়াৰ পাছত দেখিবলৈ পাইছে বহুত ধুনীয়া লাগিছে দেখি এতিয়া আমাৰ থাম্বনেইলখন সৰি আপোনাৰ যিখন বেনাৰ আছিলে বেনাৰখন হৈ গৈছে গতিকে বেনাৰখন হোৱাৰ পিছত তিনিটা ডটত যাব ডটকেইটাত গৈ পেলাই এক্সপোৰ্ট ইমেজ যিটো আছে এক্সপোৰ্ট ইমেজত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ এনেকৈ আহি গৈছে ইয়াত দুটা অপশ্যন থাকে ফৰ্মেটৰ জেপিজি আৰু পিএনজি গতিকে আপোনালোকে জেপিজি ফৰ্মেটত দি দিব আৰু দিয়াৰ পাছত আপোনালোকে ওপৰত যিটো অপশ্যন পাইছে ছেভ টু গেলাৰী তাত আপোনালোকে ছেভ কৰি ল'ব পাৰে আৰু আপোনালোকৰ ইমেজখন ছেভ হৈ গৈছে এতিয়া মেইন কথাটো হৈছে যে আপোনালোকে এই ইমেজখন আপোনালোকৰ ইউটিউব চেনেল বেনাৰত কেনেকৈ লগাব তাত লগাবৰ বাবে আপোনালোকে মোবাইলত কৰিলে মোবাইলতে আপোনালোকে ক্ৰম ব্ৰাউজাৰত ডেস্কটপ মোড কৰি লৈ পেলাই আপোনালোকৰ ইউটিউব চেনেলটো তাত লগ ইন কৰি ল'ব গতিকে মই লেপটপত কৰি লৈছোঁ গতিকে লেপটপত মই আপোনালোকক দেখুৱাই দিম কেনেকৈ কৰে গতিকে আপোনালোকে এনেকৈ যাব গৈ পেলাই আপোনালোকে এইটো লগ ইন কৰি ল'ব লাগিব লগ ইন কৰাৰ বাবে এইখিনিত আপোনালোকে লগ ইন চিনটো পাইছে গতিকে তাত ক্লিক কৰি আপোনালোকৰ যিটো ইমেইল আইডি হয় ইমেইল আইডি এণ্ড পাছৱৰ্ড আপোনালোকে ইয়াত দিব লাগিব আৰু দিয়াৰ লগে লগে আপোনালোকৰ চেনেলটো লগ ইন হৈ যাব লগ ইন হৈ যোৱাৰ পাছত আপোনালোকে চিম্পলি দেখিবলৈ আছে একেবাৰে চুকলে মোৰ ভাগৰ চেনেল লগোটো ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়ৰ চেনেল বুলি এটা অপশ্যন পাব ইয়ৰ চেনেলত যাব ইয়ৰ চেনেল বুলি এটা অপশ্যন আছে তাত গৈ পেলাই আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে দুটা অপশ্যন য'ত কাষ্টমাইজ চেনেল আপোনালোকে তাত গুচি যাব তাত গুচি যোৱাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ওপৰত যিটো মোৰ লগো আছে লগোটো হৈছে পেঞ্চিল আইকন আৰু বেনাৰখনৰ ওপৰত পেঞ্চিল আইকন তাত গৈ পেলাই আপোনালোকে নিজৰ বেনাৰখন দি দিব গতিকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নেপাহৰিব লগতে আপোনালোকে যদি লগো বনাব নাজানে তেনেহ'লে মই লগো বনোৱাৰ এটা ভিডিঅ' বনাইছিলোঁ যিটো আই বটন দিয়া আছে একবাৰ চাই ল'ব তো আজিলৈ বাই বাই গাইজ